Hello everyone, my name is Roy. Welcome to my channel, Roy's Artigraphy. So in this video, we'll be trying to explain what is calligraphy in SMEs. So let's get started. In this video, I'll explain and discuss what is calligraphy in SMEs, and what is calligraphy in SMEs, and what is type and what is type, and we'll discuss it. So let's get started. Calligraphy is a very good discuss. Calligraphy is Greek word. It is a part of the calos and a part of the graphe. Calos means beauty and graphe meaning to write. আৰু এটা মনোলাইন যেটোৰ ক্যালিগ্রাফি কোৱা হয় মনোলাইন এই কাৰণে যে এটোৰ সাইজ চেঞ্জ নহয় বা শেপ চেঞ্জ নহয় এতিয়া আখৰটো লিখা হয় যদি রাউন্ড শেপ থাকে এটো বাফালে বা হফালে আপষ্ট্রোক বা ডাউনষ্ট্রোক একে থাকিব শেপ চেঞ্জ কোনো শেপ বা সাইজৰ চেঞ্জ নহয় আৰু পয়েন্টেড ক্যালিগ্রাফি হল যেটো পয়েন্ট নিপ বা একদম শার্প নিপ থাকিব এই শার্প জুঙা ধৰণৰ নিপেৰে ইবেলে মানে যেটো স্টাইল বা লিখা হব আখর এটো পয়েন্টেড ক্যালিগ্রাফি কোৱা হয় আৰু অসমীয়া লিখাতে ব্রড এজ ক্যালিগ্রাফি ইউজ কৰা হব ম্যাক্সিমাম টাইম আৰু যেটো এক্সাম্পলত ইয়াতে উদাহৰণত দেখুওৱা হৈছে এটো ব্রড এজ ক্যালিগ্রাফিৰ পার্ট হয় আৰু ব্রড এজ ক্যালিগ্রাফিৰ বহুত বিভিন্ন ৰকমৰ ভাগ আছে এক্সাম্পল আনসিএল গথিক ফ্ৰাকটুর নিউল্যান্ড ব্ল্যাক লেটাৰ্ছ ৰোমান ইটালিক আৰু এটচেট্ৰা আৰু ইয়াতে যেটো এক্সাম্পলত এটা উদাহৰণ দেখুওৱা হৈছে এইটো গথিক বুলি কোৱা ক'লে হ'ব এইটো ট্ৰাই কৰা হৈছে ইয়াতে আৰু কেলিগ্ৰাফি টাইপগ্ৰাফি আৰু হেণ্ড লেটাৰিঙৰ স্পেচিফিক বা পাৰ্থক্য আছে আৰু কেলিগ্ৰাফিৰ মানে হৈছে যে বৰ্ণমালা লিখাৰ কলা আৰু হেণ্ড লেটাৰিং হৈছে আখৰ অঁকাৰ কলা নেক্সট ষ্টেপত বা এক্সাম্পলত এইটো এক্সপ্লেইন কৰা হ'ব যে টাইপগ্ৰাফিটো কি হয় টাইপোগ্রাফি হল লিখাবোৰ এৰেঞ্জ কৰা যায় এটা পাৰ্টিকুলাৰ ফৰ্মত এটা শেপত এক্সাম্পলত অসমটো লিখা হৈছে কিন্তু অসমটো এটা শেপ দিয়া হৈছে যিটো অসমৰ মানচিত্ৰ যাতে দেখা যায় বা যিকোনো শেপত যেতিয়া সেইটো লিখা যাব সেই আখৰবোৰ এইটো এই কনচেপ্টক এইটোক কয় টাইপোগ্ৰাফি আৰু টাইপোগ্ৰাফিটো আখৰবোৰ ডিজাইন কৰা হয় বা ষ্টাইল কৰা হয় কিন্তু যাতে এই গোটেইখিনি লিখা এটা শেপ ধৰে বা শেপ দেখা যায় এইটো মেইন হয় বা এইটো কনচেপ্ট হয় টাইপগ্ৰাফিৰ এক্সাম্পল এটা আইচক্ৰীম অঁকা হৈছে কিন্তু আইচক্ৰীমৰ ভিতৰত কিবা লিখি দিয়া হৈছে বেলেগ ষ্টাইলত কিন্তু আল্টিমেটলি যেতিয়া দূৰৰ পৰা দেখা হয় বা ওচৰৰ পৰা দেখে সেইটো আইচক্ৰীম দেখা যায় চ' এইটো ভিডিঅ'ত আমি কেলিগ্ৰাফি কি হয় অসমীয়াত এইটো চালোঁ আৰু কেনেকৈ লিখা যায় এটা এক্সাম্পল দেখুওৱা হ'ল আৰু কেনেকৈ বিভিন্ন ধৰণৰ কেলিগ্ৰাফি থাকে সেইটো এক্সপ্লেইন বা ডিছকাছ কৰা হৈছে আৰু কিছুমান পাৰ্থক্য কিছুমান শব্দৰ লগত এক্সাম্পল টাইপগ্ৰাফি হেণ্ড লেটাৰিং কেলিগ্ৰাফি এইবোৰ পাৰ্থক্য কি হয় সেইটো দেখুওৱা হ'ল তো ইয়াতে ভিডিঅ'টো শেষ কৰা হ'ব আৰু এই এক্সাম্পলৰ কেনেকৈ দেখা যায় কেলিগ্ৰাফি কৰিলে এটা এক্সাম্পল ইয়াতে দেখুওৱা হ'ল সেইটো চাওক আৰু যদি ভিডিঅ'টো ভাল লাগে প্লিজ লাইক এণ্ড শ্বেয়াৰ কৰি দিব এণ্ড ছাবস্ক্ৰাইব কৰিব নাপাহৰিব থেংক ইউ ভেৰি মাছ ফৰ ৱাচিং